লক্ষিমপুৰত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিবাদ। খাদ্য সামগ্ৰী, ঔষধ, ইন্ধনজাত সামগ্ৰী, নিৰ্মাণ সামগ্ৰীকে আৰম্ভ কৰি নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ মূল্যবৃদ্ধিৰ প্ৰতিবাদত আৰু মূল্যবৃদ্ধি হ্ৰাস কৰাৰ দাবীত কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে নগৰৰ মাজেৰে প্ৰতিবাদী সমদল কৰি উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে। কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে স্মাৰক পত্ৰও প্ৰেৰণ কৰে মুখ্যমন্ত্ৰী, খাদ্য আৰু অসামৰিক যোগান বিভাগ, বিত্তমন্ত্ৰী, মুখ্য সচিবলৈ, জিলা উপায়ুক্তৰ জৰিয়তে। এই বহাগৰ বতৰত আচলতে অসমৰ জনতাই খুব আগমন বিহুটি আচলতে উদযাপন কৰিছে, কিন্তু লগতে আমি কৃষক মুক্তি সংগ্ৰামকে ক'ব বিচাৰিছোঁ, বিহু আমি পাতিবই লাগিব, অসমীয়া হিচাপে বিহু আমাৰ সংস্কৃতি জীয়াই ৰাখিব লাগিব, কিন্তু এই অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰে এই বিহুৰ আয়োজনী লৈ, অন্যান্যৰ আয়োজনী লৈ, কিন্তু অসমৰ জাতি জনগোষ্ঠী তথা অসমীয়া ৰাইজৰ অৱস্থা তথৈবচ কৰি পেলাইছে, এনেকুৱাকৈ মূল্য বৃদ্ধি কৰিছে প্ৰত্যেকবিধ সামগ্ৰী। আপুনি খাদ্য সামগ্ৰীয়ে চাওক, ঔষধে চাওক, গেছ চিলিণ্ডাৰে চাওক, বা অন্যান্য যিখিনি বস্তু আছে, বিজুলী পোহৰৰ বিদ্যুৎ মাচুলেই চাওক, প্ৰত্যেকবিধ সামগ্ৰীৰ মূল্য ইমানকৈ বৃদ্ধি কৰিছে যে অসমীয়া মানুহে জীয়াই থাকিব পৰা অৱস্থাত নাই। আমি কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰক আমি কৈ দিব বিচাৰিছোঁ, তোমালোকে প্ৰত্যেকবিধ নিত্য প্ৰয়োজনীয় সামগ্ৰীৰ মূল্য বৃদ্ধি ৰোধ কৰিব লাগিব। লক্ষিমপুৰৰ পৰা ৰহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।